বিয়ালৈ মাজত আৰু এসপ্তাহো নাই, ইতিমধ্যে সম্পূৰ্ণ হৈছিল সকলো যা যোগাৰ। মাত্ৰ দুদিন পূৰ্বে হ'বলগীয়া পত্নীক লগত লৈ বিয়াৰ বজাৰ কৰিবলৈও গৈছিল পি এ চি জোৱান বিপিন কুমাৰে। পৰিয়ালৰ সকলোৰে লগত বিয়াখনক লৈ বহুত বেছি সুখী আছিল তেওঁ। জানিব পৰা মতে শুক্ৰবাৰে পি এ চি বাহনৰ ভিতৰত গুলীবিদ্ধ অৱস্থাত উদ্ধাৰ হয় উত্তৰ প্ৰদেশৰ পি এ চিৰ জোৱান তথা আলিগড়ৰ নিবাসী বিপিন কুমাৰৰ মৃতদেহ। 2021 চনৰ পি এ চি জোৱান বিপিন কুমাৰে শুক্ৰবাৰে লক্ষ্ণৌৰ মুখ্যমন্ত্ৰী আৱাসত কৰ্তব্য সম্পাদন কৰি সন্ধিয়া 6 বজাত পি এ চিৰ বাহনেৰে ৰামাবাই স্থলস্থিত কেম্পলৈ উভতিছিল। কিন্তু তাৰ পাছতেই জোৱানজনৰ মৃতদেহ বাহনৰ ভিতৰতে ৰহস্যজনক পৰিস্থিতিত উদ্ধাৰ হোৱাৰ ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত এটা গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰাৰ লগতে মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। জানিব পৰা মতে অহা 26 জানুৱাৰী বিয়াৰ দিন ঠিক হৈছিল জোৱান বিপিন কুমাৰৰ। মাত্ৰ দুদিন পূৰ্বে জোৱানজনে হ'বলগীয়া পত্নীক লগত লৈ বজাৰ সমাৰোহ কৰিছিল। জোৱানজনৰ এনে আকস্মিক আৰু ৰহস্যজনক মৃত্যু শোকাহত হৈ পৰিছে পৰিয়াল। কিন্তু বিয়া সম্পন্ন হোৱাৰ পূৰ্বেই গাড়ীৰ ভিতৰত জোৱানৰ গুলীবিদ্ধ মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। শোকত ভাগি পৰিছে ভাবি পত্নীৰ লগতে পৰিয়ালৰ সকলো সদস্য। আত্মহত্যা নে হত্যা তাক লৈও সৃষ্টি হৈছে ৰহস্যৰ। আমাৰ এই ভিডিঅ'টিৰ জৰিয়তেও আৰক্ষী বিষয়া বিপিন কুমাৰৰ বিদেহ আত্মাই যাতে চিৰশান্তি লাভ কৰে তাকেই কামনা কৰিলোঁ। লগতে এনেধৰণৰ ভিডিঅ'সমূহ নিতৌ চাই থাকিবৰ বাবে চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব। ধন্যবাদ।